গতিকে আমাৰ দাবী এটাই ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিব নোৱাৰিব তেওঁলোকৰ মাৰ্কশ্বিটৰ ভেলিডিটি পূৰ্বৰ মাৰ্কশ্বীটৰ সমানেই থাকিব লাগিব নমস্কাৰ এই ভিডিঅ'টোৰ দ্বাৰা অসমৰ মুখ্যমন্ত্ৰী মহোদয় লগতে শিক্ষামন্ত্ৰী মহোদয় আৰু শিক্ষা বিভাগলৈ এটাই অনুৰোধ আপোনালোকে ছাত্ৰ ছাত্ৰীৰ জীৱন ছাত্ৰ ছাত্ৰীৰ কেৰিয়াৰক লৈ হেতালি খেলাৰ অধিকাৰ নাই কাৰণ আপোনালোকে তেওঁলোকক সময়খিনি ঘূৰাই দিব নোৱাৰে আৰু নিয়ম কৰিলে সকলোৰে বাবে ইউনিক নিয়ম একে নিয়ম হ'ব লাগে এই ছাত্ৰ ছাত্ৰীখিনিকে কিয় বাৰে বাৰে বিভিন্ন পৰ্যায়ৰ বিপদাপূৰ্ণ বা বিপদাপূৰ্ণ পৰিস্থিতিৰ মাজলৈ ঠেলি দিয়া হৈছে আজি এওঁলোকক কোৱা হৈছে ইভেন আমাৰ মুখ্যমন্ত্ৰী মহোদয়েও এইটো কথাই জনালে যে এওঁলোকৰ নম্বৰ বেছি হ'ব এওঁলোকক সুবিধা দিয়া মানে পূৰ্বৰ ছাত্ৰ ছাত্ৰীখিনিৰ লগত অন্যায় হ'ব এতিয়া বাৰু অন্যায় হৈ থকা নাই নেকি ইমান ডাঙৰ ডাঙৰ শিক্ষাবিদে পৰামৰ্শ দিছে এটা সাধাৰণ পৰামৰ্শ কিন্তু আজিলৈ কোনেও দিয়া নাই যে পূৰ্বৰখিনিৰ লগত কিমান অন্যায় হৈ আছে কেৱল এওঁলোকে যে অন্যায় কৰিব এটা তাততো সাধাৰণ চলিউচন আছে আজি যদি হায়াৰ ছেকেণ্ডেৰীৰ পৰা যিহেতু হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক টেটৰ মেৰিট লিষ্টত দিয়া হয় বি এডৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক যোগ কৰি দিয়া হয় তাকে নকৰি আপোনালোকে যদি এটা মেক্সিমাম ভেলু যদি আপোনালোকে লিমিট লগাই দিয়ে যে হায়াৰ ছেকেণ্ডেৰীৰ পৰা টেন পাৰ্চেণ্ট মাৰ্কহে শিক্ষক হটে সেই যোগ্যতা পৰীক্ষাৰ পাছত শিক্ষকৰ মেৰিট লিষ্টত আহিব মানে এতিয়া যদি কোনোবাই নাইণ্টি পাৰ্চেণ্ট পায় তেওঁ কেৱল ন নম্বৰ এটা পাব আগত যদি কোনোবাই এইট্টি পাৰ্চেণ্ট আঠ নম্বৰ ডিফাৰেঞ্চ অনলি এক নম্বৰৰহে আহিল এতিয়া আপোনালোকে গোটেই পাৰ্চেণ্টেজখিনি লগ কৰি দিয়াৰ বাবে কোনোবাই নাইণ্টি পালে তেওঁ নব্বৈ নম্বৰ পাই গ'ল আৰু কোনোবাই আগত ছিক্সটি পাইছিল যিটো আগতে সেইটোৱে ডাঙৰ কথা আছিল তেন্তে এই চল্লিছ নম্বৰৰ পৰা ত্ৰিছ নম্বৰৰ যি ডিফাৰেঞ্চ আহি গ'ল কেতিয়াও পুৰণিখিনিয়ে চাকৰি এনেও নাপায় গতিকে অলৰেডি সেই ব্যৱস্থাটো হৈয়ে আছে পূৰ্বত যাক আমি মেধাৱী ছাত্ৰ বা ছাত্ৰী বুলি কৈছিলোঁ সেইগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে কিন্তু এভাৰেজ হিচাপত কনচিষ্টেঞ্চিটো ডাঙৰ কথা মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী গ্ৰেজুৱেচন পষ্ট গ্ৰেজুৱেচন বি এড সকলোতে এভাৰেজ হিচাপত ছিক্সটি পাৰ্চেণ্ট পোৱাটো বহুত ডাঙৰ কথা আছিলে কিন্তু আজি এইট্টি পাৰ্চেণ্ট এটা মিনিমাম বুলি ধৰা হয় বি এড ডি এল এডৰ ক্ষেত্ৰত তেনেক্ষেত্ৰত তেওঁলোকেতো এনেই সুবিধা পোৱা নাই গতিকে আপোনালোকে এই ছাত্ৰ ছাত্ৰীৰ মাৰ্কশ্বিটখন ইনভেলিড বুলি কোৱাৰ পৰিৱৰ্তে এটা সাধাৰণ নিয়ম কৰি দিয়ক যে এতিয়াৰ পৰা বি এড বা ডি এল এড নাই বা হায়াৰ ছেকেণ্ডেৰী গ্ৰেজুৱেচন ইত্যাদিৰ পৰা টেটৰ মেৰিট লিষ্ট বনাওঁতে মাত্ৰ এটা মিনিমাম এটা মেক্সিমাম লিমিট ধৰি দিয়ক যে সিমানখিনি পাৰ্চেণ্টেজহে পাব গতিকে এইবাৰ কোনেও হাণ্ড্ৰেড পাৰ্চেণ্ট লৈ আহিলেও ইমান ডিফাৰেঞ্চ আনিব নোৱাৰিব গতিকে এই কামখিনি নকৰি আপোনালোকে যদি এতিয়া এওঁলোকৰ চাৰ্টিফিকেটখন ইনভেলিড বুলি কৈ দিয়ে টেটৰ ক্ষেত্ৰত বহু ছাত্ৰ ছাত্ৰীয়ে নাইনটি পাৰ্চেণ্টৰ ওপৰত স্ক'ৰ কৰিব পাৰিলেহেঁতেন পৰীক্ষা দিলে কিন্তু তেওঁলোকে আজিতো নোৱাৰিব পৰীক্ষা দিব কাৰণ তেওঁলোকৰ পঢ়াৰ লগত লিংক নোহোৱা হৈ গ'ল আৰু তেওঁলোকে গতিকে যিসকলে সপোন দেখিছিল শিক্ষক হোৱাৰ তেওঁলোকৰ লগততো অন্যায় হৈ যাব ইয়াক গতিকে আপোনালোকে তেওঁলোক কেৱল এওঁলোকৰ লগতেই ন্যায় প্ৰদান কৰা নহ'ব আটাইৰে লগত ন্যায় হ'ব যদি আপোনালোকে সাধাৰণ নিযুক্তিৰ ব্যৱস্থাটো সাল সলনি ঘটাই দিয়ে গতিকে আমাৰ দাবী এটাই ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিব নোৱাৰিব তেওঁলোকৰ মাৰ্কশ্বিটৰ ভেলিডিটি পূৰ্বৰ মাৰ্কশ্বিটৰ সমানেই থাকিব লাগিব আপোনালোকে নিযুক্তিৰ নীতিখিনি সাল সলনি কৰি এওঁলোকৰ লগতে পূৰ্বৰ বহু ছাত্ৰ ছাত্ৰীক ন্যায় প্ৰদান কৰিব পাৰে যিটো আপোনালোকে কিন্তু কৰাৰ বহুত বেছি প্ৰয়োজনীয়তা আছে আজি ডিগ্ৰী পৰীক্ষা ঘৰত বহি পৰীক্ষা দিয়ে অপেন টেক্স বুক মেথডত যিটো আগতে ক্লাছৰুমত নকল কৰিলে এক্সপেল কৰা হৈছিল আজি এতিয়া এওঁলোকে ঘৰত বহি পৰীক্ষা দিব নম্বৰ বেছি পাব বুলি এওঁলোককতো পৰীক্ষাৰ পৰা আঁতৰাই ৰখা হোৱা নাই এওঁলোকৰ চাৰ্টিফিকেটৰ যদি ভেলিডিটি আছে হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেটখনৰ ভেলিডিটি কিয় নাই গতিকে আপোনালোকলৈ এটাই আহ্বান আপোনালোকে এই নিযুক্তিৰ নীতিত যদি সাধাৰণ এটা সাল সলনি কৰি দিয়ে কেৱল এই বৰ্ষৰ ছাত্ৰ ছাত্ৰী বুলিয়েই নহয় অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে হয়তো বহু উপকৃত হ'ব ধন্যবাদ